মোক জনালে যে ততাতৈয়াকৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তাৰ যিজন গাৰ্জেন মন্ত্ৰী বিমল বৰাক তালৈ প্ৰেৰণ কৰা হৈছে আৰু লগতে অলপ পাছতে বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াকো তালৈকে প্ৰেৰণ কৰা হৈছে বুলি কৈছে আৰু যিমানখিনি উদ্ধাৰৰ বাবে যেনেধৰণৰ পদক্ষেপৰ প্ৰয়োজন সকলোবিলাক পদক্ষেপ ল'বৰ বাবে তৰফৰ পৰা ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে এই কথাটো মোক জনালে আৰু ইয়াৰ উপৰিও মই আমাৰ বিভাগৰ তৰফৰ পৰা তাত বিভাগীয় যিমান সংখ্যক আছে দায়িত্বশীল বিষয়া তেখেতসকলক স্পটলৈ ততাতৈয়াকৈ যাবলৈ নিৰ্দেশ দিলোঁ আৰু ইতিমধ্যে মই সেই সময়ছোৱাৰ ভিতৰত গোটেই নিমাতীঘাটৰ দাঁতিত যিহেতু ঘটনাটো সংঘটিত হৈছে গতিকে স্থানীয় দুগৰাকী উপায়ুক্ত যোৰহাট জিলা আৰু মাজুলী জিলাৰ উপায়ুক্তৰ লগতো মই যোগাযোগ কৰিলোঁ লগতে আৰক্ষী অধীক্ষকৰ পৰাও জানিবলৈ চেষ্টা কৰিলোঁ আমি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ যৌথভাৱে এছ ডি আৰ এফ এন ডি আৰ এফে ঘটনাটো সংঘটিত হোৱাৰ লগে লগে উদ্ধাৰ অভিযানত তেখেতসকলে আত্মনিয়োগ কৰিলে দুয়োখন জিলা তৰফৰ পৰা জিলা প্ৰশাসনেও এই ক্ষেত্ৰত নিষ্ঠাৰে আত্মনিয়োগ কৰিলে আৰু এতিয়ালৈকে যিখিনি আপোনালোকে তাৰ পৰা তথ্য পাবলৈ সক্ষম হৈছে সেই অনুসৰি আজি পুৱাৰ ভাগতো মোক যোৰহাট জিলা প্ৰশাসনে জনাইছে যে দুগৰাকী সন্ধানহীন হৈ আছে মাজুলী তৰফৰ পৰা মোক জনাইছে আৰু এগৰাকী ইতিমধ্যে মৃতদেহটো পাইছে অত্যন্ত দুৰ্ভাগ্যজনক পৰিমিতা দাস এগৰাকী সন্মানীয়া শিক্ষয়িত্ৰী আছিল গতিকে মই তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তিৰ বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মই সমন্বয় জ্ঞাপন কৰিছোঁ আৰু বাকী যিসকল সন্ধানহীন হৈ আছে তেখেতসকলৰ উদ্ধাৰৰ বাবে ইতিমধ্যে এছ ডি আৰ এফ এন ডি আৰ এফে জিলা প্ৰশাসন ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ তাত নিষ্ঠাৰে কাম কৰি আছে আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যেন সকলোৱে নিৰাপদে থাকক আৰু এই ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে মই অলপ আগতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতেও কথাবাৰ্তা কৰিছিলোঁ তেখেতে ইতিমধ্যে যোৰহাট গৈ পাইছে ইয়াৰ লগে লগে মাজুলীতো পদাৰ্পণ কৰিছে আৰু ক্ষতিগ্ৰস্ত পৰিয়ালৰ বুজি লৈছে আমি এই মুহূৰ্তত সকলোৱে এটি কথা মনত ৰাখিব লাগিব যে ভৱিষ্যতৰ দিনত যাতে এনেকুৱা ঘটনা পুনৰ কোনো ঠাইতে সংঘটিত নহয় তাৰ বাবে অত্যন্ত সজাগ আৰু সচেতন হ'ব লাগিব আৰু মাজুলী ৰাইজৰ তৰফৰ পৰাও এটি কথা বাৰম্বাৰ অত্যন্ত নিষ্ঠাৰে তেখেতসকলে কৈ আহিছে যে মাজুলী দলংখন সোনকালে নিৰ্মাণ হ'ব লাগে ৰাইজে সঠিক কথাই কৈছে কাৰণ আমিও বিচাৰোঁ দলংখন সময়মতে নিৰ্মাণ হৈ উঠাটো কাৰণ আপোনালোকে জানে নীতিন গাডকাৰী ডাঙৰীয়াই এইখন দলঙৰ আধাৰশিলা স্থাপন কৰিছিল আৰু পৰৱৰ্তী সময়ত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভূমিপূজনৰ কামো আৰম্ভ কৰিছিল আৰু বাকীখিনি যিখিনি কাম কৰিব লগা আছে সেইখিনি কাম ইতিমধ্যে যথেষ্টখিনি আগুৱাইছে আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ যৌথ প্ৰচেষ্টাত নিশ্চিতভাৱে আমি দলংখন কম সময়ৰ ভিতৰত নিৰ্মাণ কৰাৰ বাবে অপ্ৰাণ চেষ্টা কৰিম কাৰণ ইয়ালৈ আমি দায়িত্ব লোৱাৰ পাছতো মই কেইবাবাৰো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দেলহিতে আহোঁতেও মাজুলী দলঙৰ সন্দৰ্ভতো আলোচনাত মিলিত হৈছোঁ আৰু আমাৰ বিভাগৰ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াকো এই বিষয়ে দুই তিনিবাৰ মই অৱগত কৰিছোঁ ইতিমধ্যে এই ক্ষেত্ৰত যথেষ্টখিনি কাম আগবাঢ়িছে যাই কি নহওক এই ঘটনাটো অত্যন্ত বেদনাদায়ক মই এই মুহূৰ্তত ক'ব লগা ইমানেই যে ভৱিষ্যতৰ দিনত যাতে আকৌ এনেকুৱা ঘটনা কোনো ঠাইতে যাতে পুনৰাবৃত্তি নহয় তাৰ কাৰণে আমি সকলোৱে সজাগ সচেতন হৈ থাকিব লাগিব ময়ো অহাকালিলৈ মাজুলীলৈ যাম আৰু তাত গৈ পেলাই স্থানীয় ৰাইজৰ সৈতে বাৰ্তালাপ কৰিম মন্ত্ৰী মহোদয় দেখা পাব 16 চনত আপুনি যেতিয়া
ইলেকশন খেলিছিল মাজুলীৰ পৰা পুনৰ হ'ব তাৰ পূৰ্বতেও তেওঁলোকক আশা দিয়া হৈছিল যে মাজুলীত দলং নিৰ্মাণ হ'ব পাঁচ বছৰ পাৰ হৈ গ'ল তাৰপিছত পুনৰ প্ৰথমতে এবাৰ আধাৰশিলা স্থাপন কৰা হ'ল তাৰপিছত পুনৰবাৰ আধাৰশিলা স্থাপন হ'ল আধাৰশিলা দুবাৰ নহয় দ্বিতীয়বাৰ ভূমি পূজন হৈছে কিন্তু তাৰপাছতো মাজুলীবাসীয়ে কৈ আছে বৰ্তমান আজি কালিৰ পৰা বিশেষভাৱে চৰ্চিত হৈছে যে ৰাজনীতি হ'ল দলঙৰ নামত কিন্তু দলঙৰ নামত এজাৰ পৰা ৰাজনীতি হোৱা নাই আপোনালোকেও জানে ব্ৰহ্মপুত্ৰৰ বুকুত সঁচা কথাটো ক'ব লাগিব আজি তাৰিখত ৰাজনীতি কৰাৰ কথা নাহে ব্ৰহ্মপুত্ৰৰ বুকুত যিকেইখন দলং হৈছে এতিয়ালৈকে আপোনালোকে জানে কিমান সময় লাগিছে কাৰণ মাজুলীৰ বুকুত যিখন দলং নিৰ্মাণ হ'ব আমিতো অত্যন্ত সাৱধানেৰে নিৰ্মাণ কৰিব লাগিব কাৰণ ইয়াৰ স্থায়ী যাতায়াত ব্যৱস্থাটো সুচল কৰিব লাগিব গতিকে ইয়াত আন্তৰিকতা আছে ইয়াৰ ৰাজনীতি নাই আমি নিষ্ঠাৰে লাগি আছো লাগি থাকিম আৰু এই দলঙৰ কাম সম্পূৰ্ণ কৰিমেই কাৰণ অসম চৰকাৰ আৰু ভাৰত চৰকাৰ দুই চৰকাৰে এই কামৰ বাবে দায়বদ্ধতাৰ দায়িত্ব সহকাৰে ইতিমধ্যে পদক্ষেপ হাতত লৈছে গতিকে মই মাজুলী ৰাইজৰ লগতে অসমৰ ৰাইজকো এই কথাটো নিশ্চিতভাৱে ক'ব পাৰোঁ যে এই দলঙৰ কাম অন্যান্য দলংবিলাকতকৈ সোনকালে সম্পূৰ্ণ হ'ব কাৰণ আমাৰ লক্ষ্য আছে অহা চাৰি বছৰৰ ভিতৰত যাতে দলংখন সম্পূৰ্ণ হৈ যায় গতিকে এই ক্ষেত্ৰত কোনো ক্ৰুটি কৰা নহ'ব আৰু আজিও ক্ৰুটি কৰা হোৱা নাই এই ঘটনাটো যিটো বৰ্তমান ইতিমধ্যে যিটো কনষ্ট্ৰাকশ্যন পাৰ্টীক এই কামটো দিয়া হৈছে তেখেতসকলে ইতিমধ্যে পজিশ্যন লৈছে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ আৰু দক্ষিণ পাৰ এটা মাজুলী আৰু আনটো যোৰহাট জিলা দুখন জিলাত ইতিমধ্যে মাটি অধিগ্ৰহণো হৈ গৈছে কাৰণ এপ্ৰ'চ ৰুট বনাব লাগিব দলংখনৰ বাবে দুই ঠাইতে কেম্প পাতিব লাগিব গতিকে স্থানীয় ৰাইজৰ সহযোগত গোটেই কামখিনি আগুৱাই নিব লাগিব গতিকে আমি দায়িত্বত আছোঁ আমি এই কাম দায়িত্বত থাকিলেও নাথাকিলেও মাজুলীৰ ৰাইজৰ বাবে আমি দায়বদ্ধতাৰ দায়িত্ব সহকাৰে কামখিনি কৰিমেই মোৰতো মাজুলীৰ ৰাইজৰ প্ৰতি মোৰ বিশেষ দায়িত্বও আছে কাৰণ মাজুলীৰ ৰাইজে যিখিনি মৰম চেনেহ আন্তৰিকতা এই অভাজনৰ প্ৰতি যেনেধৰণে যোৱা দিনবিলাকত দিছে মই কেতিয়াও পাহৰিব নোৱাৰোঁ আজি ঘটনাটো হৈ গৈছে অত্যন্ত দুৰ্ভাগ্যজনক এনেকুৱা ঘটনা কোনোৱে নিবিচাৰে কোনোৱে নিবিচাৰে ঘটনাটো হ'ল ভৱিষ্যতলৈ যাতে নহয় তাৰ কাৰণে আমি সকলোৱে সকলো সময়তে সজাগ সচেতন হৈ থাকিব লাগিব এইখিনি এটা প্ৰশ্ন আছে ছেফটি প্ৰটকল বুলি যিখিনি কোৱা হয় নদী পৰিবহণৰ ক্ষেত্ৰত দেখা পোৱা গ'ল যে লাইফ জেকেট বা তেনেধৰণৰ কোনো সামগ্ৰী কিন্তু নাছিলে আৰু আজিৰ পৰা এতিয়াও যদি আমি উত্তৰ গুৱাহাটীটো চাওঁ বা হেৰিয়াটো চাওঁ অসমৰ নদী পৰিবহণ আছে কিন্তু লাইফ জেকেট বা ছেফটি প্ৰটকলখিনি কিন্তু কেতিয়াও মানা হোৱা নাই এই ধৰণৰখিনি এতিয়া কিয় মানে এইখিনি বিষয়ে কেনেকৈ আপোনালোকে এতিয়া ভৱিষ্যতৰ দিনত এড্ৰেছ কৰিব নিশ্চিতভাৱে ভৱিষ্যতৰ দিনত প্ৰতিটো কথাই মই সেইকাৰণে কৈছোঁ যে ভৱিষ্যতৰ দিনত যাতে এনেকুৱা ঘটনা পুনৰাবৃত্তি নহয় তাৰ কাৰণে অত্যন্ত আমি দায়বদ্ধতাৰে কামখিনি ভৱিষ্যতৰ দিনত যাৱতীয় যিখিনি পদক্ষেপ সেইখিনি হাতত ল'বই লাগিব